কৃষ্ণ পৃথুক ভগৱন্তৰ আশ্বাস দুলৰি এ ৰাম ঋষি নিগাদতি শুনিও বিদুৰা যেন ভৈলা পাছ কথা পৃথু নিপবৰ সাক্ষাতে হৰিক বুলিলা বিনয় যথা দেখিয়া হেনয় দেৱ কৃপাময় ভৈলন্ত সন্তোষ মন নিপতিক চাই ঈশ্বৰে দুনাই বুলিলা মৃদু বচন হে ৰাম শুনা পৃথুৰায় মোৰ অভিপ্ৰায় কৰিলা বৈশ্য আমাক মোৰ নৱনিধি অচলা ভকতি নেৰুক সদা তোমাক তুমি মুত দিয় ভকতি কৰিয়া আনন্দ বৰ কৰাইলা যদ্যপি দুষ্টৰ মোৰ ঘোৰ মায়া তথাপি তুমি এৰাইলা এবে হেন কৰা উপদেশ ধৰা বিষয়ত চাৰাৰতে মোৰ আজ্ঞা পালি নিজ ধৰ্মে থাকি কৰিও মোক ভকতি হেতেকে সকলে জনা অবিকলে সিজিবেক মনোৰথ ধৰিবা সংসাৰ যদ্যপি দুষ্টৰ পাইবা বৈকুণ্ঠৰ পথ আনো নানা বাক্য বুলি ভগৱন্ত নিপতিক সংখিলা ৰাজায়ো আনন্দে অনক প্ৰবন্ধে বিষ্ণুক পূজা কৰিলা দেখি ঋষি পিতৃ গন্ধৰ্ব পন্নগ কিন্নৰ যক্ষ চৰণ হৃদ বিদ্যাধৰ যত নাৰী নৰ দেৱ কন্যা পক্ষী গান পৰিষদ বৰ্গ মুখ্য কৰি ৰাজা অনুৰূপে পূজিলান্ত অন্তৰ্যামী দৃষ্টি হুয়া মন তুষ্টি হবা হাকু তুখিলান্ত কাৰো ধনে ধনে কাৰো বহুমান্যে কাহাকো নানা ৰতনে কাকো ভক্তি ভাৱে বিনয় স্বভাৱে প্ৰশংসি কাকো বচনে কাকো সাদৰে পৰম আদৰে কাকো ৰংগে চাহিলা কাকো সম্ভাষিলা কাকো আলিংগিয়া কাহাকো দেখি উঠিলা পখাৰী খামাৰী দুখী দেখান্তৰে হাতী বাতি গামী জনা যাৰ যেন অভিমত মনোৰথ পৰিলা নিপহু জানা হে ৰাম পাছে নাৰায়ণ হুয়া তুষ্ট মন গৰুৰত আৰোহিলা পৃথুৰ আগৰ হন্তে নাৰায়ণ বৈকুণ্ঠপুৰে চালিলা তাহান সংগত চলিলা সমস্ত পাৰিষদ 14 জন পৃথুক প্ৰশংসি মনত আনন্দে চলি গৈলা দেৱ গান
বিমান নৰহাৰে গন্ধ বৰণাৰে দেৱতা গণ সহিতে স্বৰ্গ পথ ডাকি দেৱ জাক ডাকি চলে গয়া গুণ গীতে বায়া বাদ্য বন্ধ তুলি ছত্ৰদণ্ড ঈশ্বৰক হবে বেৰি পাৰিষদ গণ হমে নাৰায়ণ গৈলা সগপুৰ চাৰি পাছে পিঠুৰায় উদ দৃষ্টি চাই কটু বেলি আছিলন্ত চাহন্তে চাহন্তে যেবে নেদেখন্তে তৈতে পৰিণমিলান্ত দণ্ডবতে পৰি বাসুদেৱা বুলি কৰিলা বিস্তৰণতে উঠি কীৰ্তঞ্জলি হুয়া মহাবলী বুলন্ত কৃষ্ণ হে গতি পিঠুৰ নগৰ প্ৰত্যাৱৰ্তন হে ৰাম তেবে তৈৰহন্তে ঋষি গণ হমে চলি গলা ধীৰে ধীৰ আপোনাৰ নিজ নগৰে প্ৰৱেশ ভৈলা পিঠু মহাবীৰ শুনা কুৰুপতি বিদুৰ সম্পত্তি পিঠুৰ যেন নগৰ নাহি তাৰ সম গুণে নিৰূপম অমৰাৱতী পতন্তৰ নগৰৰ গৰ শুভ নৰ দিয়া উচ্চ বহু দূৰ মান হীৰা মৰকত লগাই আছে তাত কৰিবে কোনে প্ৰমাণ গড়ৰ পাৰ্শ্বত ৰথ আছে যাত অবাধিত তাৰ গতি জলে স্থলে শূন্য আকাশে সঞ্চৰে চাহিবে কাৰকাতি ঐৰাৱত সম হস্তি অসংখ্যাত আছে মহামদমত্ত যতেক তুৰংগ উচ্চৈস্যৱা সম পদাতি আছে বহুত গড়ৰ কাষত মঞ্চ ওপৰত বীৰগণ আছে সাজি চমৎকাৰ বেশ আতুপে সুবেশ পৱন দিলা গজৰাজি যত পথ চয়া শুভে আতি খায়া আমোদ কৰে সুগন্ধ দিব নাৰীগণে লিপিল চন্দনে বিস্তৰ কৰি পৱন অগৰু কুংকুমা কস্তৰী কৰ্পূৰা চন্দনত মিশ্ৰ কৰি পদূলি চোতাল মাজিল সকল শুভ নৰ পাত্ৰ ভৰি প্ৰত্যেক দ্বাৰত শুভন কুতুৰন পুতিলা দুয়োহা পাশত শুক্ল চন্দ্ৰ তাপ সহজে ইতল শুভে তাৰ ওপৰত তুৰ নৰগুৰি শুভ নৰবিন্দ প্ৰবন্ধ কৰি বান্ধিলা পাতি পুনগত নানা ৰত্নে ভৰি পল্লৱ সমে চাপিলা ফল পুষ্প জলে সুগন্ধ শীতল আৰু তাতে থৈলা ভৰি ভুৱনৰ পুষ্প মালা সমম্বিতে চাপিলা বস্তে আৱৰি ঘটৰ পাছত কৰ্পূৰ বাসিত প্ৰদীপ ধূপ জ্বলায় চন্দ্ৰ তপহন্তে মুকুতা ৰচিত
মুৰালে থোপালো তায়া তাম্বুল কদলে চৰে সমেতলে ৰিলা হাৰি হাৰি কৰে সত্য দণ্ড চিহ্নে তুলি ভিনে ভিনে হাজিলা হবে নাগাৰী পিঠু আখিবাৰ শুনি নাৰী গান উতা বল ভৈলা চিতা নানা ৰত্নময় অলংকাৰ ছয় পিন্ধিয়া ভৈলা বুকেটা আখৈ টংদোলা দুৰ্বাক্ষত ফুলাও ফল দীপ ঘটা ধৰি জীয়ৰ বজায়া মংগল পৰিয়া জোকাৰিলা হবে নাৰী নিপতিৰ হিৰে পুষ্প বৰিখিলা দুৰ্বাক্ষত সমম্বিতে ভোকে জয়ধ্বনি সুমংগল শুনি নিপতি পথে চালিতে বাৱে বাদ্য ভণ্ড অনেক প্ৰচণ্ড দণ্ড চট তুলি ধাৰি কতো নাচে গাৱে হাতত তালি বাৱে উৎসৱে হবে নাগাৰী ৰাজা পুৰোহিত হমে বিপগন ফল ফুল হাতে ধৰি নিপতিৰ মাথে দুৰ্বাক্ষত দিলা অসংখ্য মন্ত্ৰ উচ্চাৰি পাছে পিঠুৰায় সুমংগল পাই পবাখিলা ভৱনত যেন হসিপতি পাইলা অমৰাৱতী পিঠু ৰাজা হিমাত তাত অনন্তৰে পিঠু নিপাবৰে দিব সভা পাতিলন্ত ব্ৰাহ্মণ প্ৰমুখ্যে আছিলা যতেক সভা হাকে পুজিলান্ত পুণ্য গ্ৰাম দেশ নগৰবাসীৰো মনোৰথ পুৰিলন্ত যত নটভাত চাটু পটুকাৰ সভা হাকে টুকিলান্ত এই মতে যেবে পালিলন্ত প্ৰজা পিঠু ৰাজা মহাযখী ধৰণী মণ্ডল ঢাকিল সকল নিপতিৰ যশ ৰাখি পিঠুৰ মহিমা কোনে পায় হিমা তথাপি কিছু কহিলো পিঠু নিপবৰ সাক্ষাতে ঈশ্বৰ ইয়াক আমি জানিলো কৰিলা অনেক কৰ্ম নিৰন্তৰ বিপৰীত পুৰুষৰ ধৰণী মণ্ডল ব্যাপিল সকল চাপিল যশ বিস্তাৰ হৰি ৰাম ৰাম হে ৰাম পিঠিৰ মহিমা কোনে পায় হিমা তথাপি কিছু কহিলো পিঠু নিপবৰ সাক্ষাতে ঈশ্বৰ ইয়াক আমি জানিলো কৰিলা অনেক কৰ্ম নিৰন্তৰ বিপৰীত পুৰুষৰ ধৰণী মণ্ডল ব্যাপিল সকল চাপিল যশ বিস্তাৰ হৰি ৰাম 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 কৃষ্ণ জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগৎগুৰু শ্ৰীমন্ত শংকৰ অপৰাধ বিনাশন তজি নাম নাৰায়ণ জানি নামে পখিল হৰণে অপৰাধ ক্ষমা কৰি তুমি দাখিলৰি মোক ৰক্ষা কৰিছনে মোক ৰক্ষা কৰিছনে শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জনা জন কল্পতৰু
তাহান্ত বিনায় নাই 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 আমার পরমগুরু তাহান্ত বিনায় নাই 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 আমার পরমগুরু কৃষ্ণ ও হরি ও রাম কৃষ্ণ।